প্রজেক্টটো 18,000 বিঘা মাটি লব বুলি কৈছে, তাৰমানে এইটো হেভি হ'ব। 18,000 বিঘা মাটি যদি ইয়াত চলাৰ কিবা কৰি দিয়ে, আৰু এটা কথা আপোনালোকে গম পাই না নাপায় যে চলাৰ প্ৰজেক্টটো নৰ্থ ইণ্ডিয়া আৰু একদম নৰ্থ ইষ্ট ইণ্ডিয়া ইয়াত ভায়েবল নহয়। আপোনালোকে তাত দেখা পাব 100 কিলোৱাট মানে এইটো কাৰেণ্ট দিব, 100 মেগাৱাট বা কিলোৱাট কিবা এটা ইমান এরিয়া সোলার বহুয়া পিছত, সোলার প্লেট বহুয়া পিছত ইমানটো বেকআপ দিব কি বলে কয় আউটপুট আহিব। কিন্তু এতিয়ালৈকে আমি গম পাইছো যে ইয়াত 20% 30%-ৰ ওপৰত নাহে, গতিকে ভায়েবল নহয়। হয়তো যদি মানে আণ্ডাৰগ্ৰাউণ্ড তেওঁলোকৰ কিবা এটা যদি কিবা আছে মকচদ আছে সেইটো নাজানো। আমি ৰাইজে যি বিচাৰে আমি ৰাইজৰ লগত থাকিম। তেওঁলোকৰ মাটি বাৰী বেলেগ জেগাতো নাই, ইয়াতো এঘৰ দুঘৰ বহা নাই, গাঁও গাঁও হিচাপ আছে, চৰকাৰী গাঁওবুঢ়া আছে, গাঁও প্ৰত্যেক গাঁৱৰ গাঁওবুঢ়াসকল আছে, তেওঁলোকে মাটি হেৰুৱাব। গতিকে বেলেগ জেগাতো তেনেকৈ মাটি নাই, ক'ৰবাত এইফালে গ'লেও বোলে ফৰেষ্ট মাটি, সিফালে গ'লেও বোলে কাৰোবাৰ কিবা মাটি, যাব ক'ত তেওঁলোক? গতিকে মাটি এৰিব খোজা নাই ৰাইজে, আমি আজি আহি পেলাই গম পালোঁ। গতিকে ৰাইজৰ লগত আমি আছোঁ, চৰকাৰ আহ্বান এইটোৱে যে ভায়েবল নহয়। এইটো আপোনালোকে কি যে মাথাত খেলাই পেলাই এইটো স্কিমটো লৈছে, মইতো পাগলামী বুলিয়ে ক'ব বিচাৰোঁ এইটো। কাৰণ 20-30% ভাৰত আউটপুট নাপায়। তাৰ বদলি হাইড্ৰ ইলেক্ট্ৰিক প্ৰজেক্ট, কিমান নদী খৰচা, নদী আছে, কাৰ্বি আংলং নদী আছে, নিজৰ আছে, প্ৰত্যেকতে 0.5, 1 মেগাৱাট, 2 মেগাৱাট, 3 মেগাৱাট, 4 মেগাৱাট, একদম আপ টু 20 মেগাৱাটলৈকে প্ৰত্যেক নদীতে এটা এটা ডেম, মিনি হাইডেল, যিটো মিনি মাইক্ৰ' হাইডেল, এইবিলাক কৰিলে বেছি লাভ। গ্ৰীণ এনাৰ্জি, আকৌ এইটো চ'লাৰটো ছাইড ইফেক্টটো কথা আমিতো এই ৰাইজক ষ্টাডি কৰিলেতো ৰাইজে গম পাই যাব ইয়াত ছাইড ইফেক্টটো বেয়া। গতিকে বেমাৰ আজাৰ, বিভিন্ন কেঞ্চাৰ যেনে কিবাৰ পৰা তেওঁলোকে কিছু ৰক্ষা পাব।